So আজিৰ এই ভিডিওটোত আমি দুটা ইম্পৰ্টেন্ট নেট এক্সামৰ PYQ সলভ কৰিম প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন ওকে কোনটো টপিকৰ ওপৰত ড্ৰিফ্ট ভেলোচিটি আৰু ইয়াত যে এই দুটা ফৰ্মুলা আছে এই ফৰ্মুলা দুটা কৰ পৰা কেনেকৈ হেলা আমি ডিৰাইভ কৰিছো অলৰেডি তোমালোকে চাবা প্লেলিষ্টত আছে সিৰিয়ালি নহলে ডেসক্ৰিপচন বক্সত লিংকটো দি দিম ওকে সো কোৱেশ্চনটোত কি কৈছে প্ৰথম কোৱেশ্চনটো আহিছিলে 2023 নেট এক্সামত a copper wire of radius 1 millimeter contains 10 to the power 22 free electrons okay so kimanta electron contain korise 10 to the power 22 free electrons per cubic meter mane amak density di ase number density mane ki hoy kimanta electron kiman volume ot ase okay so hetu amak dise je 10 to the power 22 ta free electron contain kori ase per meter cube mane enake likhiba meter inverse cube okay so 1 meter cube ot 1 meter cube volume ot 10 to the power 22 টা ইলেক্ট্ৰন আছে হেতুক আমি কি ক ডেনসিটি বলি ক কিমান ভলিউমত কিমান ইলেক্ট্ৰন আছে কি ডেনসিটি নাম্বাৰ ডেনসিটি হেতুক আমি n বলি লিখুম ওকে তাৰ পিছত মাস ডেনসিটি হলে কি লিখিবা মাস কিমান আছে কিমান ভলিউমত হেনেকে লিখিবা তাৰ পিছত কি কলে the drift velocity for free electrons when 10 ampere current flows through the wire will be to drift velocity কিমান হ'ব হেতু আমাক উলিয়াব দিছে মানে ফ্ৰী ডিৰ ভ্যালুটো উলিয়াব দিছে কারেন্ট কিমান যোৱা বুলি কৈছে কারেন্টটো কৈছে 10 এম্পিয়াৰৰ কারেন্ট গৈছে এনেকে আমাক কলে okay charge of electron দিয়ে আছে হেতু আমি জানো এটা সো আমাক লাগে drift velocity তাৰ কাৰণে কারেন্ট দিয়ে আছে ন তো এই ফৰ্মুলাটো ইউজ করো তো আমি লিখিব পাৰো I = NEAVD এটো ফৰ্মুলা লগালো তাৰ পৰা drift velocity VD = কি লিখিবা I / NEA লিখিবা মানে NEA টো তলত লৈ আহা I ওকে ক্ৰস মাল্টিপ্লাই কৰি দিয়া এটা সো n ৰ ভ্যালু দিয়ে আছে নাম্বাৰ ডেনসিটি ই মানে দিয়ে আছে এটা এৰিয়া মানে দিয়ে আছে নেকম নাই দিয়া আমাক কৈছে যে ৰেডিয়াছৰ কথাটো ওকে এ কপাৰ ওয়্যাৰ অফ ৰেডিয়াছ 1 মিলিমিটাৰ সো আমাক ৰেডিয়াছটো দিয়া আছে ওয়্যাৰ এডাল ধৰা সো ইয়াৰ ৰেডিয়াছটো কিমান দিয়া আছে 1 মিলিমিটাৰ ওকে 1 মিলিমিটাৰ মিলিমিটাৰটো আমি যদি মিটাৰত লিখো কিমান লিখিম 10 to the power -3 মিটাৰ হ'ব আমি জানো 1 মিলি মানে 10 to the power -3 এনেকে লিখি দিলো এটা এৰিয়া কিমান হ'ব এৰিয়া মানে ক্ৰস সেকশন এৰিয়া ইয়াৰ যেটো এৰিয়া আছে এটো কি হয় ক্ৰস সেকশন এৰিয়া এটো এৰিয়া তো এই যেটো ক্ৰস সেকশন এৰিয়া এটো ফৰ্মুলা কি হ'ব এটো সার্কুলার হয় সো সার্কুলার হলে এৰিয়া ফৰ্মুলা কি হ'ব পাই r স্কয়ার হ'ব সো ইট মিন্স আমি লিখিব পাৰা পাই মানে পাই ৰাখি থক কাৰণ অপচনত আমাক পাই দিছে আনসারটো তো r মানে কি হ'ব 10 to the power -3 হ'ব আৰু ইয়াতে স্কয়াৰ লগাই দিবা ওকে সো ইট মিন্স আমি লিখিব পাৰো পাই * 10 to the power -6 এনেকে লিখিব পাৰা এৰিয়াৰ ভ্যালুটো यस তো এটা সোৱা ইয়াতে i মানে কি লিখিবা i মানে 10 লিখিবা n মানে কি লিখিবা 10 to the power 22 লিখিবা e মানে চাৰ্জ অফ ইলেক্ট্ৰন 1.6 * 10 to the power -19 কুলম এটো আমাক দিয়া আছে a মানে এৰিয়া হেতু কিমান পালো পাই * 10 to the power -6 এনেকে লিখি দিবা ওকে সো n লিখিলা ই লিখিলা তাৰ পিছত এ মানে এৰিয়াটো লিখি দিলা কিমান সিম্পল হৈছে यस তাৰে নেক্সট স্টেপটো কি কৰিবা এইখিনি যে আছে 10 থাকিল তলত 1.6 লিখা তাৰ পিছত পাই বুলি লিখা ঠিক আছে ইনটু 10 to the power এইখিনি এডজাস্ট কৰা এটো কিমান হ'ব ন 19 আৰু 6 এই দুটা মিলি 25 হ'ব 25 - 22 that is 3 হ'ব তো বেসিক্যালি -3 লিখিব পাৰা ঠিক আছে সো 19 + 6 is 25 25 - 22 is 3 তো এনেকে লিখি দিলা তো এটা নেক্সট স্টেপত কি কৰিবা এখিনি ক্যালকুলেট কৰিব লাগিল হয় নহয় তো এটো ওপৰত যাব ওপৰত গলে কি হ'ব আমি লিখিব পাৰিম 10 to the power +3 হৈ যাব ন তো 10 * 10 to the power 3 হ'ব ডিভাইডেড বাই 1.6 পাই এনেকে লিখিব পাৰা অপচনত কি দিয়া আছে আমাক অকল তলত পাইটো আছে মানে এটো এডজাস্ট কৰিব লাগিব সো বেসিক্যালি ওপৰত যদি সাপোজ মই এটা 10 মাল্টিপ্লাই কৰো তলতো কৰিব লাগিব হয় নহয় তেতে কি হ'ব ন তলৰ এই ডেসিমেলটো গুছি যাব তেতে আমাৰ সুবিধা হ'ব ওপৰত 100 হ'ব * 10 to the power 3 হ'ব আৰু তলত পাইটো থাকিল ওকে সো এটা 16 এৰ এটো ডিভাইড কৰিব পাৰো আমি কিমান হ'ব 4 4 গুণ 16 হ'ব তাৰ পিছত এটো কিমান লিখিবা 4 2 গুণ 8 হ'ব 20 4 5 গুণ 20 25 4 গুণ 100 হল 4 ৰে 25 ক ডিভাইড কৰা কিমান হ'ব 4 6 গুণ 24 হ'ব তাৰ পিছত 4 2 গুণ 8 হ'ব 4 5 গুণ 20 * 10 to the power 3 হ'ব তলত থাকিব পাই ওকে এনেকে লিখি দিলা তলত পাই ঠিক আছে সো ইট মিন্স আমি কি পালো ড্ৰিফ্ট ভেলোচিটি ইমানখিনি মিটাৰ পাৰ সেকেন্ড লিখি দিবা ড্ৰিফ্ট ভেলোচিটিৰ ইউনিট ওকে হেতু আমাক বিচাৰিছিল সো কোনটো হ'ব 6.25 * 10 to the power 3 divided by pi option B to correct হ'ব okay easy question easy yes পাৰিবা কৰিব কিয় নৰিবা সো এটা আমি নেক্সট কোৱেশ্চনটো সলভ কৰিম okay so next question এখিনি তোমালোকে নোট কৰি ৰাখিবা ঠিক আছে মই মছি দিম so next question টো নিজে ট্ৰাই কৰাচোন কি আহে আনসাৰটো তাৰ পিছত মোক কবা কি আহে a uniform wire of diameter d carries a current of 100 milliampere okay so যেটো কারেন্ট ক্যারি কৰি আছে হেতু 100 milliampere আমাক দি আছে মিলি মানে কি হয়নো মিলি মানে 10 to the power -3 আৰু ইয়াতে এম্পিয়াৰ লিখিলা তো বেসিক্যালি এটো এডজাস্ট কৰি দিলে 10 to the power -1 এম্পিয়াৰ হ'ব ঠিক আছে জিরো গিটা এডজাস্ট কৰি দিলো
তাৰ কি কৈছে এ ইউনিফৰ্ম ওয়্যাৰ অফ ডায়ামিটাৰ d তো এডাল ওয়্যাৰ আছে সো ওয়্যাৰডালৰ ডায়ামিটাৰটো কিমান বুলি কৈছে ডায়ামিটাৰটো d বুলি কৈছে তো ৰেডিয়াস কিমান হ'ব ডায়ামিটাৰৰ আধা হ'ব d/2 হ'ব ৰেডিয়াস ডায়ামিটাৰৰ আধা তাৰ পিছত ক'লে when the mean drift velocity of electrons in the wire is v তো drift velocity টো আমাক কিমান দি আছে v বুলি দি আছে ওকে এনেকে দিলে আৰু v বুলি for a wire of diameter d/2 of the same material so same material ৰে এডাল নতুন wire লব দিছে এবাৰ ওকে সো এবাৰ ইয়াৰ diameter টো কিমান হ'ব ইয়াৰ diameter টো d/2 বুলি কৈছে ওকে সো radius কিমান হ'ব ইয়াৰ কাৰণে radius টো r dash বুলি কও তো ইয়াৰ radius টো কিমান হ'ব diameter ৰ আধা সো diameter টো ইয়াক আমি d dash বুলি কৈ দিও d dash ৰ ভ্যালু টো ইমানখিনি দি আছে সো radius মানে কি হ'ব diameter ৰ আধা হ'ব তো diameter ৰ জায়গাত কি লিখিবা d/2 লিখিবা তলত 2 লিখিবা মানে d/4 হ'ব সো এই কেছটো যেটো radius হ'ব হেতু হ'ব d/4 ওকে তাৰ পিছত কি ক'লে মেটেৰিয়েল সেম বুলি কৈছে মেটেৰিয়েল সেম মানে কি হ'ব ডেনসিটি সেম থাকিব তাৰ পিছত ক'লে টু ক্যাৰি এ কাৰেন্ট অফ 200 মিলি এম্পিয়াৰ the mean drift velocity of the electrons in the wire is তো ইয়াতে যেটো drift velocity হ'ব হেতু কিমান হ'ব উলিয়াব দিছে এটুক আমি ড্যাশ বুলি কৈ দিম ওকে কিমান হ'ব উলিয়াব দিছে তাৰ পিছত আমাক কি ক'লে কাৰেন্টটো কিমান হ'ব কাৰেন্টটো হ'ব that is 200 মিলি এম্পিয়াৰ ওকে এনেকৈ আমাক ক'লে ঠিক আছে সো তাৰ পিছত আমাক কি কৈছে mean drift velocity of the electron in the wire is কিমান হ'ব উলিয়াব দিছে সো কেনে কৰিবা কোৱেশ্চনটো সো ইয়াতে আমাক কি দি আছে কাৰেন্টৰ ভ্যালু দি আছে হয়নে তাৰ পিছত ৰেডিয়াসটো দি আছে তো ইট মিন্স দুইটাৰ কাৰণে বেলেগ বেলেগকে ফৰ্মুলা লিখিলো এডাল ওয়্যাৰৰ কাৰণে যেটো আমি ফৰ্মুলা লিখিম কি লিখিম I is equal to NEA VD বুলি লিখিম ঠিক আছে সো ইয়াৰ পৰা যদি মই VD লিখো VD will be equal to কি লিখিব পাৰিম VD will be equal to NEA to তলত লৈ আহো ন তা I divided by NEA বুলি লিখিম কিমান সিম্পল yes তো এইখিনি ইনফৰমেশন এডাল ওয়্যাৰৰ কাৰণে তো এডাল ওয়্যাৰৰ কাৰণে ইনফৰমেশন এইখিনি তো ইয়াৰ কাৰণে সেম ফৰ্মুলা আমি লিখিলো তো এটা কি লিখিম VD is equal to I divided by NEA এনেকে লিখিম মানে দুইটা ফৰ্মুলা এনেকে লিখিলো বাট এই কেছটো যোনটো VD হ'ব ড্ৰিফট ভেলোচিটি হেতুক আমি ড্যাশ বুলি ধৰিছো তো ইয়াৰে কাৰণে কাৰেন্টটো আমি ড্যাশ বুলি ধৰো ঠিক আছে ইয়াৰ কাৰণে কাৰেন্টটো I বুলি ধৰিছো তাৰ পিছত ইয়াৰ কাৰণে যদি এৰিয়া হ'ব হেতুক আমি A ড্যাশ ধৰিম কিয় কাৰণ ৰেডিয়াস বেলেগ হলে এৰিয়া বেলেগ হ'ব ইয়াৰ কাৰণে এৰিয়া কিমান হ'ব ক্ৰস সেকশন এৰিয়া হেতুক A বুলি কলো পাই r² r মানে কি হ'ল d/2 হ'ব হয়নে d/2 লিখিবা আৰু এটা স্কয়াৰ কৰিবা সো ইট মিন্স আমি লিখিব পাৰো পাই d² ডিভাইডেড বাই 4 সো এই কেছটোৰ কাৰণে এৰিয়া কিমান লিখিবা ইয়াতো সেম এৰিয়াটো a ড্যাশ বুলি কৈ দিও ঠিক আছে পাই r² r মানে কিমান হ'ব r ড্যাশ তো r ড্যাশৰ ভ্যালুটো কিমান পালো এই কেছটো d/4 তো এটা d/4 স্কয়াৰ হ'ব ওকে এনেকে লিখিলা সো বেসিক্যালি পাই d² ডিভাইডেড বাই 4 4 16 এনেকে লিখিব লাগিব সো দুইটাৰে এৰিয়া বেলেগ কিন্তু আমাক কৈছে সেম মেটেৰিয়েল সেম ওয়্যাৰ সেম মেটেৰিয়েল হয়নে সো সেম মেটেৰিয়েল হলে ইয়াতে যদি ডেনসিটি টু n হয় নাম্বাৰ ডেনসিটি ইয়াতো n এ হ'ব সেম হ'ব সো ইট মিন্স ইয়াতে n ড্যাশ নিলিখিলে হ'ব n লিখি দিছো কাৰণ সেম হয় ইয়াতো ইলেক্ট্ৰন থাকিব আৰু ইয়াতো ইলেক্ট্ৰন থাকিব এনুকাটো নহয় যে ইয়াৰে ইলেক্ট্ৰনটোৰ চাৰ্জ বেলেগ ইয়াৰটো বেলেগ এনুকাটো নহয় তো ইলেক্ট্ৰনৰ চাৰ্জ সেম থাকিব তো ইট মিন্স ইয়াতে ইৰ ভ্যালু আৰু ইয়াতে ইৰ ভ্যালু সেম থাকিব ঠিক আছে বুজি পালো ইজি এটা সোয়া যদি আমি দুইটা ইকুয়েশনক ডিভাইড কৰো ওকে আৰু ইয়াতে VD ৰ ভ্যালুটো কিমান দি আছে এইকেছটো ড্ৰিফট ভেলোচিটি টু v বুলি দি আছে আমাক তো এটা v = I ডিভাইডেড বাই NE এনেকে লিখিলো এতিয়া নেক্সট স্টেপটোত আমি কি কৰিম এইটুক ডিভাইড কৰো এইটোৰে কাৰণ আমাক এই ভ্যালুটো লাগে ৰাইট সো আমি লিখিব পাৰো যে VD dash is equal to ডিভাইড কৰি দিও ন ডিভাইডেড বাই v is equal to এইটুক 1 বুলি ধৰা এটুক নাম্বাৰ 2 বুলি ধৰা ওকে সো আমি কি কৰি আছো 2 ডিভাইডেড বাই 1 কৰি আছো ইজ ইকুৱেল টু VD বাই v হ'ব তাৰ পিছত VD ৰ ভ্যালুটো I ড্যাশ থাকিব ডিভাইডেড বাই NEA ড্যাশ থাকিব তাৰ পিছত v মানে এটো লিখি দিও ওকে সো ইয়াতে I ডিভাইডেড বাই NEA থাকিব ওকে সো এটা এই কেছটোত NE কাটি যাব n আৰু e টো কাটি যাব তাৰ পিছত I ড্যাশ থাকিল a টো ওপৰত লৈ যোৱা ওকে তলত I টো থাকিল আৰু a ড্যাশ টো তলত নামি আহিল কিমান ইজি হয়নে n আৰু e কাটি গল yes easy তো এটা I ড্যাশৰ ভ্যালুটো কিমান দি আছে I ড্যাশৰ ভ্যালুটো আমাক দি আছে that is 200 মিলি এম্পিয়াৰ ওকে 200 মিলি মানে কি হ'ব 10 to the power -3 ওকে তাৰ পিছত এৰিয়া কিমান দি আছে এই কেছটোত এৰিয়াটো আমি পাইছো a ড্যাশ তো সৰি এই কেছটোত a to a ৰ ভ্যালু লিখিব লাগিব না a মানে ইয়াৰ এৰিয়াটো হেতু আমাক আমি পাইছো পাই d²/4 ওকে পাই এখিনি সিনসিয়াৰলি লিখিবা আৰু হৈ যাব পাই d²/4 তলত কি আহিব কারেন্ট আহিব এই কেছটোৰ কাৰণে which is কারেন্ট কিমান দি আছে 10 to the power -1 এম্পিয়াৰ ওকে তো 10 to the power -1 এম্পিয়াৰ বা এটা কাম কৰিব পাৰে এটো লিখি দিব পাৰে এটো 100 * 10 to the power -3 এটা কাটি যাব 100 * 10 to the power -3 লিখিলো ইয়াতে কারেন্টৰ ভ্যালুটো ওকে
সো 100 into 10 to the power minus 3 a dash or value to kiman hoy ekhini okay so ami a dash or value to pi d square divided by 16 likhi dilo okay easy hoy enaka likhilu eta soason pi cancel out hobo tar bisot 100 there to 100 to 200 etu kati jabo kiman borhia ha na kati gole borhia easy tar bisot etu kiman likhiba 2 likhiba okay to etu 2 likhiba tar bisot d square to kati jabo na a d square to kati jabo 16 to uporot jabo right to 16 to uporot jabo tolot 4 to nami ahibo aru eta v ইয়াতে আছে না v dash by v is equal to এখিনি পালো এখিনি ঠিক লিখিছে না yes এটো কাটি গল 2 থাকিল পাই কাটি গল d square কাটি গল 4 to তলত আহিল 16 to উপৰত গল okay so এনেকে পালো d square কাটি গল এতিয়া এখিনি কিমান হ'ব 4 এৰে 4 is 16 it means 8 হ'ব এটা সোয়া vd by v এর ভ্যালু কিমান পালো ইমান হিনি পালো okay so vd dash divided by v is equal to 8 পালো so it means আমি এর পৰা vd dash মানে drift velocity এই কেসটোত হেতুক আমি vd dash বুলি ধৰিছো ন so এটোৰ ভ্যালুটো আমি কিমান পালো 8v পালো okay so it means এনেকে ক'ব পাৰনে পুরানা কেসটোত এই কেসটোত যেটো drift velocity আছিল হেতুৰ 8 times বেছি হ'ব এই কেসটোত drift velocity তার মানে কারেন্ট ইয়াতে বেশি হইছে 200 মিলি এম্পিয়ার ইয়াতে কারেন্ট কম আছিল হয় না 100 মিলি এম্পিয়ার আছিল তো কারেন্ট যেতে ইনক্রিজ হল তেতিয়া আমি কব পাৰো ড্রিফট ভেলোসিটিও ইনক্রিজ হল ওকে কিমান গুণ ইনক্রিজ হৈছে 8 টাইমস ইনক্রিজ হৈছে এনেকৈ কব পাৰো ওকে ইজি কোয়েশ্চন সো তোমালোকে এটা কাম কৰিবা এই যেটো কোয়েশ্চন নিজে ট্রাই কৰিবা আৰু এখিনি ভালকে নোট কৰি ৰাখা ঠিক আছে আৰু মোক জনাবাচোন কি আছে আনসাৰটো কমেন্টত জনাবা হ'ব সো আমি নেক্সট ক্লাছত এটা কাম কৰিম মোবিলিটি টপিকটো পঢ়িম ওকে মোবিলিটি তাতো এনেকে কোয়েশ্চন আছে আমি কোয়েশ্চনবোৰ কৰিম জেডব্লিউ নিটৰ কোয়েশ্চন বৰ্ডৰ কোয়েশ্চন হেবোৰ আমি কৰিম মোবিলিটি টপিকটোৰ ওপৰত ওকে তাৰ পিছত আমি ৰেজিস্টিভিটি ৰেজিস্ট্যান্স যেটো কম্বিনেশন অফ ৰেজিস্ট্যান্স কিৰচফছ লাইবৰ বস্তু সামলাই লাগে ওকে সো তোমালোকে কি কৰিবা চেনেলটো সাবস্ক্রাইব কৰিবা লাইক কৰিবা আৰু শেয়াৰ কৰি দিবা আৰু কিবা ডাউট আছে তো সুধিবা ঠিক আছে Thank you.